নমস্কাৰ ভাই বন্ধুসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে ভালে কুশলে আছে আৰু ময়ো ভালে কুশলে আছোঁ আৰু আপোনালোকেতো সকলোৱে জ্ঞাত যে আমাৰ সতীৰ্থ পাঁচজন গৃহৰক্ষী ভাই বন্ধুৱে দিল্লীলৈ গৈছে ভাৰত চৰকাৰৰ হোম বিভাগৰ লগত আমাৰ গৃহৰক্ষী সমস্যাৰ ওপৰত আলোচনা কৰিবলৈ বা মাত মাতিবলৈ আৰু এতিয়া কথা হ'ল দিল্লীৰ আলোচনানো কি হ'ল ত কিছুমান ভিডিঅ' চোৱা ভাই বন্ধুৱে মোক কমেণ্ট কৰিছে তো বন্ধুসকল মইনো কি ক'ম মই যিহেতু দিল্লীলৈ যোৱা নাই তথাপিতো মই যিখিনি খবৰ পাওঁ আপোনালোকক ভিডিঅ' আকাৰে দি আহিছোঁ আৰু আমাৰ কৰিমগঞ্জ ডিষ্ট্ৰিক্টৰ হিচান আহমেদ ডাঙৰীয়া তেখেতে দিল্লীলৈ গৈছে আৰু তেখেতে এটা অডিও বার্তা পঠিয়াইছে আর এই অডিও বার্তাটা আপনার এবার শুনি লোক তার দিল্লির খবর সকল পাই যাব তো আহক শুনো এতিয়া অডিও বার্তাটা নমস্কার আশা রাখি আপনার সকলেই ভালে আছে আর আমি দিল্লীত আহি মিটিং পাতিল গোটেই দুই দিন আমি মিটিং কৰিলোঁ আৰু আজি ঝাৰখণ্ড ছাৰক লগত লৈ আমি গৃহ বিভাগত গৈছিলোঁ তাত গৈ তিনিজন মানুহে পাৰ্মিশ্যন পালোঁ যি তিনিজনে পালে ঝাৰখণ্ড ছাৰে কৈছিলে যে অসমৰ পৰা এজন মানুহ লগত লৈ যোৱাৰ কাৰণে কিন্তু গৃহ বিভাগৰ পৰা পাৰ্মিশ্যন পোৱা নাই চিৰিফ তিনিজন মানুহৰ পাৰ্মিশ্যন পাইছে আৰু ঝাড়খন্ড সারে যে গৃহ গৃহ বিভাগ যে আমাক মাত্র যার কারণে যে গোটে ইন্ডিয়ার ভিতর যখন স্টেট আছে সেই সকল স্টেটর কি মানে হেড়ি আছে দাবি দাবা আছে দিয়ার কারণে কোয়া হয়েছিল আর আমি আমার দাবি দাবি জনার সাইটটু তো দাবি জানাইছো আর যখন দাবির স্মার্কত্র আপনার গুৰুপত দিছোঁ আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে আৰু কৰমবীৰ আলিবা ছাৰনে আলিবা ছাৰৰ যিটো ভিডিঅ' আমি দিছোঁ সেই ভিডিঅ'খনত নিশ্চয় আপোনালোকে আমাৰ স্মাক পত্ৰখন হিন্দীত পঢ়ি শুনাইছে নিশ্চয় আপোনালোকে যিসকলে হিন্দী জানে নিশ্চয় বুজিবলৈ পাইছে আৰু এতিয়া আৰু বহু কথা আছে এতিয়া আমি ক'ব নোৱাৰিছোঁ অলপ পিছত পিছত মানি আমি যেতিয়া গাড়ীত উঠিম ট্ৰেইনত উঠিম তেতিয়া আমি ক'ম বাকী কথাখিনি আৰু এতিয়া গ্ৰুপত শুনিবলৈ পালোঁ কিবা কোনোবা মানুহে ৰচিদ খাটি পইচা লৈছে যদি কোনোবাই নেশ্যনেল কমিটিৰ কথা কৈ যদি পইচা লয় তেনেহ'লে এইবিলাক কোনোবাই এইবিলাক কাম কৰাৰ সৈতে বিৰত কাৰণে মই মানা কৰিছোঁ আৰু যিসকলে আমাক পইচা দিব সাহাৰ্য কৰিব সেইসকলে যিখন স্কেনাৰ আমাৰ গ্ৰুপত দিয়া হৈছে সেই স্কেনাৰখনত দিব বৰ্তমানলৈকে আমি যে যোৱাৰ কাৰণে টিকেটো পোৱা নাই আমি এতিয়া কেতিয়া যাম এইটো আমাৰ মানে এতিয়ালৈকেও ফাইনেল হোৱা নাই আমি যিখন আমাক থকাৰ কাৰণে যিখন ঠাইত জগা দিছিলে সেই ঠাইখনৰ পৰা খালি আমাক ওলাই দিব আৰু আমি এতিয়া বহুত চেষ্টা কৰি আছোঁ কোনো টিকট পোৱা নাই তৎকালীনো পোৱা নাই এ চিও পোৱা নাই শ্লীপাৰতো পোৱা নাই এতিয়া কি কৰিম ইপিনে এই ঈদ আহি আছে আৰু হোলী আহি আছে যাৰ কাৰণে ইমান এই অগ্ৰিম এই পোন্ধৰ বিছ দিনলৈকে আমি টিকেট পাম নি নে নাই এইটোও মানে চিন্তাৰ বিষয় আছে আৰু আমি এতিয়া মানে কি ক'ম আপোনালোকে এতিয়া আমাক অসমত ঘূৰাই নিয়া আপোনালোকৰ কাম আপোনালোকে কি কৰে আমাক ইয়াত দিল্লীত ৰাখে না অসমত আকৌ মাতি লৈ যায় এইটো আপোনালোকে বিচাৰ কৰিব আৰু আমি আৰু কি ক'ম যে এতালেক আমার পয়সা শরীর শর্ট আছে আপোনালোকে যিসকলে সাহায্য দি আছে দিয়ক আমি যাতে দিল্লীলৈকে যাব পৰা আমি যদি টিকেট নাপাওঁ তেনেহলে হলে আমি ভাড়া থাকিব লাগিব যিমান যেতিয়ালৈকে আমি টিকেট নাপাম তেতিয়ালৈকে কালি পৰা আমি যখন টাইত ইয়াৰ পৰা উলাই দিব আর আমি যিমান এদিন থাকি দুইদিন থাকি তিনিদিন থাকিলে আমি কোনোবা ভাড়াঘৰত থাকিব লাগিব সেইখিনি দিল্লীৰ সংস্থাৰ পৰা আমাক ব্যৱস্থা কৰি দিব বুলি কৈছে যে ক'ত আমি ভাড়াত থাকিম আমিতো প্ৰথম অহা মানুহ আমি ইয়াততো আৰু এদিনো অহা নাই যাৰ কাৰণে আপোনালোকে আমাৰ লগত আশীৰ্বাদ ৰাখিব আমি আপোনালোকৰ হৈ ইয়াত আহি ৰকি আছোঁ আপোনালোকৰ হৈ কাম কৰি আছোঁ আৰু বহুত চোটাটতা আছে সেইখিনি আমি আস্তে আস্তে আপোনালোকক ক'ম গুড নিউজ দিম গুড নিউজ দিম ধন্যবাদ